নমস্কাৰ জীৱন আশা চেনেললৈ স্বাগতম জনাইছোঁ। 7 জুলাই বুধবাৰে অৰ্থাৎ অহাকালি সন্ধিয়া এই কাম অৱশ্যে কৰক, আপোনাৰ সকলো সমস্যাই দূৰ হ'ব। কাইলৈ বুধ প্ৰদোষ, বহুতেই বুধ প্ৰদোষ ব্ৰত পালন কৰে, বহুতেই কৰে, কৰাটো ভাল। প্ৰত্যেক মাহৰ দুই পক্ষতে মানে কৃষ্ণপক্ষ আৰু শুক্লপক্ষ দুই পক্ষৰে ত্ৰয়োদশীৰ তিথিত প্ৰদোষ ব্ৰত ৰখা হয়, যিটো ভগৱান শিৱক সমৰ্পিত কৰা হয়। শিৱ পুৰাণ অনুসৰি এইদিনা ভগৱান শিৱক সন্ধ্যা পূজা কৰা হয়। যদি এই ব্ৰত বুধবাৰে পৰে, এই ত্ৰয়োদশী তিথি বুধবাৰে পৰে এই প্ৰদোষ ব্ৰত, তেন্তে বুধ প্ৰদোষ ব্ৰত বুলি কোৱা হয়। এই বুধ প্ৰদোষ ব্ৰত কৰি পূজা কৰিলে মানে মহাদেৱক পূজা কৰিলে ব্যক্তিৰ বুদ্ধিৰ বিকাশ হয়। বিদ্যাৰ্থীসকলে এই ব্ৰত পালন কৰাটো উচিত। যদি এই ব্ৰত পালন কৰিব পাৰে তেনে বিদ্যাত বহুত উন্নতি কৰিব পাৰে। অৱশ্যে ভগৱান শিৱক পূজা কৰাৰ আগতে ভগৱান গণেশক পূজা কৰিব লাগিব, পূজা কৰিবই লাগে, তেহে ব্ৰত পূজাৰ ফল পায়। পূজাৰ সময় বুধবাৰে পুৱাৰ পৰাই কৰিব লাগে। মই সময়সূচী লিখি দিছোঁ কেতিয়া কি হ'ব সকলোবোৰ। পুৱা উঠি ভগৱান গণেশ আৰু ভগৱান শিৱক ধূপ চাকি জ্বলাব। সাধাৰণতে ঘিদীপক জ্বলায়, ঘিদীপক জ্বলালে বেছি ভাল বুলি কয়, কিন্তু মিঠাতেলৰ চাকি জ্বলালেও হ'ব। এতিয়াতো লকডাউনত ক'ত ঘি বিচাৰি পৰিব। অন্য ধৰণে পূজা কৰিব নোৱাৰিলেও আপোনালোকে ধূপ চাকি দি মন্ত্ৰ মাতিলে শুদ্ধ মনেৰে মন্ত্ৰ মাতিলে নিশ্চয় ফল পাব। ভগৱান গণেশক চাকি দিওঁতে ওম গণপতে নমঃ লগতে ফুল দুবৰি আদি অৰ্পণ কৰিব, এই মন্ত্ৰ ফাঁকি গালেই শুভ ফল পাব। আৰু ভগৱান শিৱক চাকি দিওঁতে আৰু বেলপাত ফুল আদি অৰ্পণ কৰোঁতে ওম নমঃ শিৱাই বুলি ক'লেও মন্ত্ৰ গালেও ভক্তৰ মনোকামনা নিশ্চয় পূৰ্ণ কৰিব। খাদ্য অনুসৰি ভোক লগালে ফল মূল বুট মগু আদি আগবঢ়ালে ভগৱান সন্তুষ্ট হয়। বুট প্ৰদোষৰ কথা পাঠ কৰিব পাৰিলে ভাল, নহ'লে মোবাইলত চাৰ্জ কৰিলে সকলো পাই যাব, শুনিব লাগে ভাল। শাস্ত্ৰ অনুসৰি বুট প্ৰদোষৰ দিনাই ভগৱান শিৱ আৰু মা পাৰ্বতীক প্ৰসন্ন কৰাৰ কাৰণে অতি উত্তম দিন। মা পাৰ্বতী আৰু ভগৱান শিৱৰ লগতে ভগৱান গণেশৰো কৃপা লাভ কৰে উপায় কৰিলে এইদিনা, গতিকে সেইদিনা বিশেষ উপায় কৰিব পাৰে। পুৱা গা ধুই ভগৱান গণেশক সেউজীয়া ইলাচি অৰ্পণ কৰিবলৈ বুদ্ধিৰ বিকাশ হয়। পিছত সকলো মিলি খাব লাগে। শিৱলিংগ মন্দিৰত গৈ চাৰিমুখৰ চাকি, এইটো যিটো মই দেখাই দিছোঁ, চাৰিমুখী চাকি ঘি দি পেলাই জ্বলাব লাগে আৰু শিৱ মন্ত্ৰ জপ কৰিব লাগে। ইয়াৰ পৰা আপোনাৰ মনোকামনা পূৰ্ণ হয়। এইদিনা শিৱ চালিচা পাঠ কৰিলে ৰোগৰ পৰা মুক্তি পায়। এইদিনা ভগৱান গণেশক দুবৰি বন ফুলসহ অৰ্পণ কৰিলে ধন প্ৰাপ্তি হয়, ইয়াৰ পৰা আপোনাৰ দৰিদ্ৰতা দূৰ হ'ব। গতিকে এই বুধ প্ৰদোষৰ দিনা আপোনালোকে এই উপায় অৱশ্যে কৰক। এতিয়াতো লকডাউনত মন্দিৰ বন্ধ, মন্দিৰ যাব নোৱাৰে, কিন্তু ঘৰতেই ভগৱান শিৱক আপোনালোকে এই বেলপাত অৰ্পণ কৰি মন্ত্ৰ ফাঁকি গাবচোন। চাৰিমুখী এটা দীপক জ্বলাব, চাৰিফালে চাৰিটা মুখ থকা দীপক কিনিবলৈ পায় বা ঘৰতে বনাই ল'ব পাৰে, আটাৰে বনাই পেলাই সৰুকৈ বনাই আপোনালোকে এই দীপক জ্বলাব আৰু মন্ত্ৰ গাব। ভগৱান শিৱৰ বহুত মন্ত্ৰ আছে, অন্য নহ'লে ওম নমঃ শিৱাই কেইবাবাৰো গালেও হৈ যাব, 21 বাৰ নহ'লে 108 বাৰ, তেতিয়াই বহুত শুভ ফল পাব। কৰি চাওকচোন, ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ, পুনৰ আহিম, নমস্কাৰ।